হেতলুকে খুব কষ্ট কৰি কাম কৰে কিন্তু সৰু সৰু ব্যক্তিগত কথা চিন্তা ধৰাৰে কিছু কিছু সাংবাদিক পৰিচালিত হোৱা দেখা যায় সেইটো যাতে নহয় কাৰণ গণতন্ত্ৰক আমি শক্তিশালী কৰিবলৈ গণতন্ত্ৰক আৰু ভাইব্ৰেণ্ট কৰিবলৈ সংবাদ মাধ্যমে অপৰিসীম দায়িত্ব পালন কৰিব লগা হয় আমি কওঁ যে সংবাদ মাধ্যম গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ গতিকে আমি চতুৰ্থ স্তম্ভক আৰু শক্তিশালী কৰিব লাগিব আমি দেশখনক আগুৱাই লৈ যাবলৈ সকলোকে মই অনুৰোধ কৰিছোঁ চাওক মই এইটো কোৱা নাই সকলোকে কোৱা নাই কিন্তু কিছু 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 কিছুৱে হাতত এটা মোবাইল লৈ বা গিৰিয়েকেও সাংবাদিক ঘৈণীয়েকো সাংবাদিক দুটা মোবাইল লৈ মানুহক ক'ৰবাত বেয়া কথা কোৱা বেয়া শব্দ কোৱা কাজিয়া লগা আমি সকলোৱে অপেনলি দেখিছোঁ সেইবিলাক যাতে নহয় মই সকলোকে অনুৰোধ